অতিকে সুখবৰ যে শিৱসাগৰ জিলাৰ ডিমৌৰ ভীমপোৱা উপস্বাস্থ্য কেন্দ্ৰৰ এগৰাকী আশা কৰ্মী মীনাক্ষী চেতিয়ালৈয়ো অসম গৌৰৱ সন্মান আগবঢ়াইছে মোৰতো প্ৰায় ভালেই লাগিছে আপোনালোকৰ চেনেলৰ যোগেদিয়ে আমাৰ ছাৰলৈ ধন্যবাদ জনাইছোঁ আমি মানুহ মৰিবলৈ দিব নোৱাৰোঁ আৰু চৰকাৰে যিহেতু আমাক মানুহ বচাবলৈ তুলিছে শিশু মাতৃটো আমি মৰিবলৈ দিলে নভ'ব বচাবই লাগিব গতিকে নিজৰ কষ্ট সেই সময়ত আমি মানে ভাবিব নোৱাৰোঁ মই যিমান পাৰোঁ জীয়াই থকালৈকে মই ৰাইজৰ হকে কাম কৰি যাম যে মই সন্মানটো পালোঁ বুলি মই গৌৰৱান্বিত হৈ মই অৱহেলা নকৰোঁ যদি ৰাইজে যদি মৰম কৰক ময়ো ৰাইজৰ হৈ যিমান পাৰোঁ কাম কৰিম অসম চৰকাৰে অসম গৌৰৱ সন্মানসমূহৰ কথা ঘোষণা কৰিছে আৰু অতিকে সুখবৰ যে শিৱসাগৰ জিলাৰ ডিমৌৰ ভীমপুৱা উপ স্বাস্থ্য কেন্দ্ৰৰ এগৰাকী আশাকৰ্মী মিনাক্ষী চেতিয়ালৈও অসম গৌৰৱ সন্মান আগবঢ়াইছে আৰু সেই মিনাক্ষী চেতিয়া বাসগৃহত মই উপস্থিত আছোঁ মিনাক্ষী চেতিয়ালৈ এই সন্মান আগবঢ়োৱাৰ খবৰ লাভ কৰাৰ লগে লগে বিশেষকৈ এই অঞ্চলৰ ৰাইজ সুখী হৈছে কাৰণ মিনাক্ষী চেতিয়াই বিগত পোন্ধৰ ষোল্ল বছৰ ধৰি অতি দুৰ্গম এলেকাটো তেওঁ নিষ্ঠাৰে তেওঁ ৰোগীক শুশ্ৰূষা তথা সেৱা আগবঢ়াই আহিছে আৰু সেই মীনাক্ষী চেতিয়া বৰ্তমান মোৰ কাষতছে মই তেখেতৰ প্ৰথমে ঘৰ দেখুৱাব বিচাৰিছোঁ এইটো হৈছে মিনাক্ষী চেতিয়াৰ বাসগৃহ আৰু আজি আমি উপস্থিত হৈছোঁহি তেখেতৰ কাষত বাইদেউ পোনপ্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ ময়ো আপোনালোকক আপোনালোকৰ চেনেলৰ যোগেদি ধন্যবাদ জনাইছোঁ ৰাতিপুৱাতে যে আহিছে ইমান দূৰ খবৰ পাই সেইটো কাৰণে বহুত ভাল লাগিছে বাৰু খবৰ খবৰটো পাই ভালেই লাগিছে আপোনালোকৰ চেনেলৰ যোগেদিয়ে আমাৰ ছাৰলৈও ধন্যবাদ জনাইছোঁ আমাৰ কামবোৰক প্ৰশংসা কৰাৰ বাবে আৰু আমাৰ সৰু মানুহবোৰৰ কামবোৰ তেওঁ যে চকুত পৰিছে সেইকাৰণে আমি বহুত সুখী সৰু কাম বুলি নকওঁ আপুনি যথেষ্ট বাৰিষা কালতো আপুনি বোকা গছকি নাও লৈ নিজে গুচাই যায় সেই বিষয়ে অলপ ক'বচোন কেনেধৰণে হয় আমাৰ মানে কি হয় এতিয়া মে জুন মানৰ পৰা মোৰ এলেকাটোত বিশেষকে আলি পদূলি নাই এ আলি পদূলি নাইকিয়া কাৰণে মই মানুহৰ ঘৰলৈ যাওঁতে তিয়নিলৈ যাব লাগে হাকো বগাই যাব লাগে নাও লৈয়ো যাব লাগে কাৰণ কিছুমান এডোখৰত আলিটো থাকিলেও আলিটোৰ পৰা মানুহ ঘৰলৈ যোৱা ভালেমান কাৰণ পদূলিটো দূৰত্ব হয় মানে কি বানপানী হ'ল বুলি ক'লে আলিটো চিন নাথাকে আৰু আপোনালোকে কেতিয়াবা আহিলে দেখিব তেনেকৈ যাওঁ আৰু ৰাইজেও মোৰ নিজৰ এলেকাটো মানুহখিনিয়ে মোৰ বহুত মৰম কৰে মই যোৱাৰ লগে লগে তেওঁলোকে বহুত ভাল পায় গতিকে মানুহখিনি মানে কি হয় মৰমতে মই যিমান কষ্ট হ'লেও কষ্ট বুলি নাভাবোঁ মোৰ যেতিয়াই দৰকাৰ হয় মই তেতিয়াই তেওঁলোকৰ ওচৰলৈ যাওঁ তেনেকুৱা তেওঁ আমাৰ এতিয়া ভীমপুৰ চাব চেণ্টাৰটোৰ আণ্ডাৰতে মই কাম কৰোঁ আমাৰ ভীমপুৰ চাব চেণ্টাৰত আছে আমাৰ চি এচু বাইদেউ এন এম বাইদেউ দুগৰাকী আছে আমাৰ চুপাৰভাইজাৰ বাইদেউ আছে এম পি ডব্লিউ আছে তেওঁলোকো আহে তেওঁলোকো বহুত কষ্ট কৰে বিশেষকৈ বিদ্যা বাইদেউ তেওঁ মোৰ অঞ্চলটোতে মানে কাম কৰে তেওঁ মোৰ লগত সমানে যায় বুলিলেও মানে অকণো বেয়া নহয় আৰু কেনেকুৱা ধৰণৰ সমস্যা হয় মই এতিয়া এই তেইছ চনৰ লাষ্ট মোৰ পাহৰিছোঁ আগষ্ট ছেপ্তেম্বৰ মানতো মই ডেলিভাৰী এগৰাকী মানে ওৱান জিৰ'তলৈ এতিয়া ফটো আছে মোৰ ওচৰত প্ৰমাণ আছে মানে মই এনেকে চকীত তেওঁক বান্ধি ওচৰৰ মানুহ এনে গৰু পঘা যে ধৰক চাদৰে বান্ধি ওৱান জিৰ'তলৈ তেওঁক আমি কাণত কৈ আই পিনে উলিয়াইছোঁ এতিয়াও প্ৰমাণ আছে সেইবোৰ মোৰ হাতত আমি তেনেকৈয়ে নিব লাগে কাৰণ নিবতো লাগিবই আমি মানুহ মৰিবলৈ দিব নোৱাৰোঁ আৰু চৰকাৰে যিহেতু আমাক মানুহ বচাবলৈ ধুলিছে

বিশেষকে আমি এইটোৱে বিচাৰো আমাৰ কামৰ সময় নিৰ্ধাৰিত কৰিলে হয় মই বুলি নহয় আমাৰ সকলো আশা বান্ধৱী অকণমান সকাহ পালে হলে যিয়ে নহওক লাগে আমাৰ যি কাম নাথাকক আমিতো যাবই লাগিব আৰু নগলেও বেয়া পায় তাৰমানে তাতে আৰু দেখি কি কব এইবোৰ এতিয়া দেখিছে আহিছে আপোনালোকে জানিছে চববোৰ নতুনকে আৰু কিনো কম মই এই সন্মান লাভ কৰা পিছত মানে কি কৰিম মই ভাবিছো মই যদি মোৰ স্বাস্থ্যটো ভালে থাকে সুস্বাস্থ্য যদি মই জীয়াই থাকো মই যিমান পাৰো জীয়াই থকালৈকে মই ৰাইজৰ হকে কাম কৰি যাম যে মই সন্মানটো পালো বুলি মই গৌৰৱান্বিত হৈ মই অৱহেলা নকৰো যদি ৰাইজে যদি মৰম কৰক ময়ো ৰাইজৰ হৈ যিমান পাৰো কাম কৰিম যি পাৰো মই যি শিকিছো মই যিখিনি জানিছো তেওঁলোকক দিবলৈ সদায় মই আগবাঢ়ি যাম হয় ইয়াৰ হৈছে আমাৰ আশা কৰ্মী মীনাক্ষী চেতিয়া বাইদেউ তেওঁ আচলতে নিষ্ঠাৰে অনাগত দিনতো কৰ্তব্য সম্পাদন কৰি যাবলৈ উল্লেখ কৰিছে আৰু মোৰ কাষত কেইবাগৰাকীও আছে কেনেকুৱা কি ক'ব এটি সন্মান দিছে তেখেতলৈ কি ক'ম আমাৰ এই সন্মান বাইদেৱে পোৱাৰ বাবে আমাৰ ভাল লাগিছে বাইদেৱে বহু কষ্ট কৰি ঘৰখন চলাই আৰু আশা কৰ্মী হিচাপে ওলাই গৈছে ৰাইজৰ বাবে তেখেতে অকলীয়াকে মানে নিজৰ ঘৰখন এটি লৰা হৈ থাকে লৰা লগত তেওঁ লৰাটিও মানে বহুত কষ্টৰে পঢ়াইছে এতিয়া কি কম অ হয় যথেষ্ট ইয়াৰ স্থানীয় লোকসকলো আৱেগিক হৈ পৰিছে আৰু সকলোৱে আচলতে সন্তোষ প্ৰকাশ কৰিছে এনেধৰণৰ এটি সন্মান আগবঢ়োৱাৰ বাবে সমান্তৰালকৈ আচলতে তেওঁলোকৰ আন যি চকুলো নিগৰি আহিছে এই সন্মান লাভ কৰাৰ বাবে এয়া হয়তো আৱেগৰ চকুলো আৰু সন্তুষ্টিৰ চকুলো কিন্তু অনাগত সময়ত তেখেতে যিয়েই নহওক যিমান প্ৰত্যাহ্বান নহওক সকলো প্ৰত্যাহ্বান নেওচিও সেৱা আগবঢ়াই যোৱাৰ বাবে অধিক সংকল্পবদ্ধ হৈছে